নমস্কাৰ প্ৰিয় দৰ্শক, দীপালীৰ ৰান্ধনীশাললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ ৰাজমা আৰু কণীৰ এটা খুবেই সুস্বাদু ৰেচিপি। আশা কৰিছোঁ ৰেচিপিটো আপোনালোকে শেষলৈকে চাব। ৰেচিপিটোৰ বাবে এয়া মই লৈ ল'লোঁ ৰাজমা, দুটা কণী লৈছোঁ আৰু দুটা মজলীয়া চাইজৰ বিলাহী লৈছোঁ। বাকী মা মছলাখিনি পাছত বনাওঁতে আপোনালোকক দেখাই যাম, আপোনালোকে চাই যাব। এই ৰাজমাখিনি শুকান ৰাজমা নহয়, কেঁচা ফ্ৰেছ ৰাজমা। এইটো সময়ত বজাৰত এনেকুৱা ৰাজমা প্ৰচুৰ পৰিমাণে পোৱা যায়। এইখিনি তিয়াই থোৱাৰ প্ৰয়োজন নাই, বজাৰৰ পৰা আনি ধুই পখালি লগে লগে বনাব পৰা হয়। ৰাজমাখিনি প্ৰথমতে মই এটা কুকাৰত দি বইল কৰি ল'ম। তাৰ কাৰণে ৰাজমাখিনি ভালকৈ ধুই লৈ এয়া কুকাৰটোত বাকি দিছোঁ। এতিয়া ইয়াতে দিব লাগিব জোখমতে নিমখ। নিমখ মছলা ভাজোঁতে মই আৰু অলপ ব্যৱহাৰ কৰিম, গতিকে ইয়াত বহুত বেছি দিয়া নাই। আৰু এতিয়া দি দিব লাগিব পানী। পানী জোখমতে দি লৈ কুকাৰটো গেছৰ ওপৰত পাতি দিম দুটা হুইচেল মাৰিবৰ কাৰণে। তাৰপিছত কুকাৰটো নমাই ভাপটো ৰিলিজ হ'বলৈ দিম। ইফালে কণীকেইটাও বইল কৰি ল'ম। প্ৰেছাৰ কুকাৰৰ ভাপ ৰিলিজ হোৱাৰ পিছত ৰাজমাখিনি সিজিছেনে নাই এবাৰ চাই লওঁ। দুটামান ৰাজমা উলিয়াই হাতেৰে পিটিকি চালে আমি গম পাম ৰাজমাখিনি সিজিছেনে নাই। এয়া ভাগি গৈছে, ৰাজমাখিনি খুব ধুনীয়াকৈ দুটা হুইচেলত সিজি গ'ল। এতিয়া এইখিনি তেল মাৰিব লাগিব। তাৰ আগতে কণীকেইটা ভাজি লওঁ। গৰম তেলত এয়া কণীকেইটা দি দিছোঁ আৰু ৰঙচুৱাকৈ এই দুটা ভাজি ল'ম। কণীকেইটাৰ ওপৰত অকণমান হালধি ছটিয়াই লৈছোঁ, তেতিয়া সোনকালে ৰঙচুৱা হ'ব। কণীকেইটা ভাজিবলৈ বেছি সময় নালাগে, আপোনালোকে কণী বেছিকৈও দিব পাৰে। মই দুজন মানুহৰ কাৰণে বনাইছোঁ আৰু দুটা কণীহে দিছোঁ সেইকাৰণে। এয়া কণীকেইটা হৈয়ে গ'ল, গতিকে মই দুইটা কণী তেলৰ পৰা উঠাই লৈছোঁ। এতিয়া কেৰাহীখনত আৰু অকণমান তেল দি তাতে দিছোঁ কেইটামান জিৰা। জিৰাকেইটা ভালকৈ ফুটিবলৈ দিম। জিৰাকেইটা ফুটি হোৱাৰ লগে লগে তাতে দি দিছোঁ দুখিলা তেজপাত আৰু মিহি মিহিকৈ কাটি লোৱা দুটা পিঁয়াজ দিছোঁ। এতিয়া পিঁয়াজখিনি ভালকৈ লৰাই লৰাই ভাজিব লাগিব। পিঁয়াজ আপোনালোকৰ প্ৰয়োজন অনুসাৰে কম বেছি কৰিব পাৰে। মই ইয়াত পিঁয়াজ দুটা দিছোঁ, লগতে দি দিলোঁ তিনিটা কেঁচা পকা জলকীয়া। পিঁয়াজখিনি এতিয়া খুব ধুনীয়াকৈ এনেদৰে ভাজি ল'ম। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাৰ পাছতে ইয়াতে দি দিলোঁ পিচি লোৱা নহৰু আদা ডাঙৰ চামুচেৰে এচামুচ। এইখিনিও এতিয়া ধুনীয়াকৈ ভাজি ল'ম। নহৰু আদাৰ কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি খুব ধুনীয়াকৈ ভাজি ল'ম। লৰাই থাকিব লাগিব যাতে তলত লাগি নাযায়। সেইখিনি ভাজ খোৱাৰ পাছতে ইয়াতে দি দিলোঁ বিলাহী। এয়া মই দুটা বিলাহী লৈছিলোঁ, সেইকেইটা কাটি দিছোঁ মিহিকৈ। বিলাহীখিনি সোনকালে গলি যাবলৈ ইয়াতে দি দিলোঁ অকণমান নিমখ আৰু হালধি। নিমখ আগতেও দিয়া আছে, গতিকে কথাটো মন কৰিব লাগিব। এতিয়া ইয়াতে দিছোঁ এচামুচ জিৰা ধনিয়াৰ গুড়ি আৰু আধা চামুচ গৰম মছলা। মছলাখিনি এতিয়া খুব ধুনীয়াকৈ ভাজিব লাগিব, লৰাই থাকিব লাগিব যাতে তলত লাগি নাযায়। বিলাহীখিনি একেবাৰে গলি নোযোৱালৈকে মছলাখিনি এনেদৰে মই খুব ধুনীয়াকৈ ভাজি লৈছোঁ। মছলাখিনি যিমান ধুনীয়াকৈ ভাজিব ৰাজমাখিনিও খাবলৈ সিমানেই ধুনীয়া হ'ব। এয়া মোৰ মছলা ভজা হৈ গ'ল, এতিয়া ইয়াতে বাকি দিছোঁ ৰাজমাখিনি। এতিয়া আটাইখিনি আকৌ কিছু সময়ৰ বাবে এনেদৰে ভাজি ল'ম। মছলাখিনিৰ লগত ৰাজমাখিনি এয়া মই খুব ধুনীয়াকৈ ভাজি ল'লোঁ, ভজা হৈ গ'ল। এতিয়া ইয়াতে দি দিছোঁ পানী। পানী আপোনালোকৰ নিজৰ আন্দাজমতে দিব, কিমান জুলীয়া বা ডাঠ কৰে সেইটো হিচাপত। মই ৰাজমা বইল কৰা পানীখিনিয়ে দিছোঁ। আপোনালোকে যদি সেইখিনি পানী নিদিওঁ বুলি ভাবে তেতিয়াহ'লে বেলেগ পানী গৰম কৰি আপোনালোকে দিব পাৰে। এতিয়া এইখিনি এটা উতল আহিবলৈ দিম। ৰাজমাখিনি এয়া এতিয়া খুব ধুনীয়াকৈ উতলি আহিছে। এতিয়া ইয়াতে দি দিছোঁ আগতে ফ্ৰাই কৰি থোৱা কণীকেইটা।
এতিয়া 10 মিনিটৰ বাবে ঢাকন মাৰি এখিনি সিজিবলৈ দিম সম্পূৰ্ণ 10 মিনিটৰ পিছত মই ঢাকন উদঙাই চাইছো ৰাজমাখিনি এনেকুৱা ধৰণৰ হ'ল মই এটো জুখতে ৰাজমাখিনি ৰাখিব বিচাৰিছো এতিয়া ইয়াতে দিম অলমান জালুকৰ গুড়ি আপোনালোকৰ কোনোবাই যদি জালুক নাখায় তেতিয়া হলে জালুক নিদিলেও হ'ব আপোনালোকৰ ঘৰত যদি ধনিয়া পাত অনা থাকে তেতিয়া হলে ধনিয়া পাত দিব পাৰে মোৰ আজি নাছিল সেইবাবে মই দিয়া নাই এয়া ৰাজমাখিনি বনোৱা সম্পূৰ্ণ হ'ল এনেদৰে ৰাজমা বনাই ভাত বা ৰুটিৰ লগত খাবলৈ খুবেই ভাল লাগে প্ৰিয় দৰ্শক ভিডিঅ'টো চাই যদি আপোনালোকে এতিয়ালৈকে ভাল পাইছে তেনেহ'লে লাইক এটা কৰিব আৰু সুন্দৰ সুন্দৰ কমেণ্ট কৰি মোক অনুপ্ৰাণিত কৰিব লগতে নতুন দৰ্শকসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেনেহ'লে আজিলৈ নমস্কাৰ।